আমার নেবারে হয় আৰু ইয়াতে নারায়ণ পূজা পাতিছে আৰু লৰাটোৰ বার্থডে গতিকে মাতিছে ময়ো আহিছোঁ পূজা বুলিলে ভালো লাগে নারায়ণ পূজা চাই থাকক ভিডিওটো আপোনালোকেও এইটো বাবুৰ জন্মদিন ধুনীয়াকে কেক কেক কাটিব ধুনীয়াকে ডৰিমন লৈছে এইটো ডৰিমন নেকি কি কি আজিকালি লৈছে দেই এই ধুনীয়া হৈছে বঢ়িয়া ধুনীয়া হৈছে গোটেইখিনি কেক কাটিবলৈ ৰেডি হৈছে এয়া এয়া মানে 10 বছৰ কাৰণে কেণ্ডেল ধুনীয়াকৈ বাবু অকণ খুৱাই দিয়া মাক মাক অকণ খুৱাই দিয়া মাক অকণ খুৱাই দিয়া বাবু মাকক খুৱাই দিছে পাপাক দিয়া খুৰাক দিয়া বাছ খুৰাক দিয়া বঢ়িয়া ধুনীয়াকৈ কেক কাটিলে এইটো খুৰাক আৰু অকণমান দিয়াচোন মুখত সি লাজতে মানে দূৰতে আছে দিয়া হেপি ধুনীয়াকৈ দিয়া আৰু একদম মুখে চুখে সানি দিবা এই খুৰাক অকণমান দিয়া ধুনীয়াকৈ খুৱাই দিয়া দাদাক খুৱাই দি আছোঁ অকণমান দিয়াচোন খুৰাকক খুৱাই দিয়ক ঐ এই আভা অকণমান তাক দিয়া সেই খুৰাকক খুৱাই দিয়ক দিয়া অকণমান দিয়া খুৱাই দিয়া কম ধুনীয়া দেখিছা ওচৰৰ পূজা হ'লে কিমান ভাল ন নেবাৰে কিমান হেল্প কৰে দেখিছা এজনী এইটোন এয়া ৰুটি বেলি একদম ভাজি আছে পূৰা তাতে তুমি এতিয়া কৰিবা আগৰখিনি ইহঁতে কৰিলে এতিয়া তুমি কৰিবা ন ৰেডি হৈ আছে আৰু গোটেইখিনি এইখিনি মইতো কৰিব নোৱাৰোঁ তথাপি অকণমান ৰখি দিছোঁ আৰু মেইন ৰান্ধনি এয়া দেই মানে পূজাৰ যিমানখিনি এয়া বনাই আছে পূৰা গৰমত অঁ এইখিনিৰ পৰা আৰম্ভ আমাৰ ন কাৰুকাৰ্য আভা অকণমান মুখখন চোৱা ইফালে অঁ পূজা কৰি একদম পূৰা ঘামি জামি অৱস্থা নাই বাৰ্থডে পূজা একেলগে এনেকৈ পাতিলে অকণমান দিগদাৰ হয় পূজাটো আগত কৰিব লাগে নে ল'ৰা মাক দিয়া দিয়া সেয়া চলিয়ে থাকিব ইয়াৰ মাজতে হৈ যাব ধুনীয়াকৈ খোৱা বোৱা এইখিনি চলি আছে পূৰা নাই হ'ব হ'ব মই বহিম পিছত এইবাৰ আমাৰ ৰান্ধনি চেঞ্জ হৈ গ'ল দেই এইবাৰ এবাৰ যদি নতুন ৰান্ধনি আহিলে এবাৰ ইয়াত তেজপুৰৰ পৰা চেঞ্জ কৰি দিছে অকণমান দিয়া বনোৱা বাৰ্থডে খালোঁ নাৰায়ণ পূজাৰ প্ৰসাদ আৰু ভোগ লৈ ঘৰলৈ আহিলোঁ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ